হেল্লো গাইস, আজি ভিডিঅ'টো মই আপোনালোকক শিকাম কি আপুনি ফেচবুক আৰু ইনষ্টাগ্ৰাম কেনেকৈ লিংক কৰিব পাৰে। যদি ফেচবুক আৰু আপোনাৰ ইনষ্টাগ্ৰামটো লিংক কৰে, আপোনাৰ ভিডিঅ'ত সিমান লাইক আহিব, সিমান ভিডিঅ'ত কমেণ্ট কৰিব পাৰে। মানে আপোনাৰ ধৰি লওক, আপুনি যোনটো আপুনি ফেচবুকত ভিডিঅ' শ্বেয়াৰ কৰিব বা ফটো শ্বেয়াৰ কৰিব, সেইটো ফটো ইনষ্টাগ্ৰামত শ্ব' কৰিব, আৰু ইনষ্টাগ্ৰামত যোনটো আপুনি শ্বেয়াৰ ফটো শ্বেয়াৰ কৰিব সেইটো ফেচবুকত শ্ব' কৰিব। গতিকে বোলক মই এটা মোৰ আছে, মই আপোনাক দেখাই দিম, যদি আপোনাৰ বিশ্বাস হোৱা নাই। এইটো মোৰ ষ্টৰিত হয়, এতিয়া মই এইটো মই এতিয়া ইনষ্টাগ্ৰামত আপোনাক মই দেখাই দিম, ঠিক আছে? ইয়াতো আছে মোৰ ইনষ্টাগ্ৰামত, চাওক মোৰ ষ্টৰি এইটো ইনষ্টাগ্ৰামত, এইটো হয়। হেল্ল' মেৰা ভাই অৰ বহানো, গুড মৰ্নিং। ইনষ্টাগ্ৰামত চালে তো এনেকৈ কেনেকৈ কৰিব, ঠিক আছে? তো গতিকে আপুনি প্ৰথমে ষ্টাৰ্টিং যদি কেনেকৈ কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি ইনষ্টাগ্ৰামতে যাব লাগিব, ঠিক আছে? ইনষ্টাগ্ৰামত গৈ আপোনাৰ যোনটো ইয়াত তলত আইকন আছে, আপোনাৰ ফটো আছে, চৰি, আপোনাৰ যোনটো ইয়াত ফটো আছে, আপুনি তাত ক্লিক কৰিব। ক্লিক কৰি পিনি আপোনাৰ কিছুমান এইটো ধৰণৰ অপশ্যন থাকিব, তাৰপিছত ইয়াত থ্ৰী লাইন আছে, থ্ৰী সেইটোত ক্লিক কৰিব। ওপৰত যোনটো তিনিটা লাইন থকা আঠডাল লিখিছে, আপুনি তাত ক্লিক কৰিব। ছেটিং এণ্ড প্ৰাইভেচি এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত বন্ধ হ'ল, আপোনাৰ ইয়াত একাউণ্ট চেণ্টাৰ আছে, তাত ক্লিক কৰিব, ঠিক আছে? তাত ক্লিক কৰাৰ পাছত আপুনি ইয়াত চাইছে, ইয়াত তলত আৰু এটা একাউণ্ট ছেটিং বোলা আছে, ইয়াত অলৰেডি মোৰ ইয়াত কৰা আছে, কিন্তু আপোনাক মই দেখাই দিছোঁ, একাউণ্ট ক্লিক কৰিব। যদি আপোনাৰ ইয়াত নাই, অকল ইয়াত ফেচবুক দেখ চাওক, এইটো মই ইনষ্টাগ্ৰামৰ ওপৰত যোনটো ৰাহুল, মোৰ ইয়াত ৰাহুল থাপা এটা আছে, ৰাহুল ফেচবুক, এটা ইনষ্টাগ্ৰাম, ঠিক আছে? আপুনি ইয়াত এড কৰিব লাগিব, যোনটো এড একাউণ্ট আছে এইটোত ক্লিক কৰি পিনি আপোনাৰ ফেচবুকৰ আইডি আপুনি ইয়াত দিব লাগিব, দি পিনে আপুনি ইয়াত এড হৈ যাব। এড হোৱাৰ পাছত লগে লগে আপোনাৰ আপুনি যোনটো ইনষ্টাগ্ৰামত আপুনি ইয়াত ভিডিঅ' শ্বেয়াৰ কৰিব, ফটো শ্বেয়াৰ কৰিব, সেইটো আপুনি ফেচবুকত পাই যাব, আৰু ফেচবুকত যোনটো আপুনি শ্বেয়াৰ কৰিব সেইটো আপুনি ইনষ্টাগ্ৰামত পাই যাব। তো বন্ধুসকল, এইটো যদি ভিডিঅ' ভাল লাগিছে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি যাব। থেংক ইউ।